আৰু এইফালে আছে আজি গাহৰি মাংস, টেষ্টটো কৰি লওঁ ন। মজা নমস্কাৰ বন্ধুসকল, সকলোকে স্বাগতম জনাইছোঁ মোৰ এটা নতুন ভিডিঅ'লৈ। আৰু আজি মই বৰ্তমান আছোঁ টিপাশালত, আৰু টিপাশালত মই কি কি বনাম সকলোখিনি দেখাবলৈ প্ৰয়াস কৰিম। ভিডিঅ'টো স্কিপ নকৰাকৈ চাই গৈ থাকক। আৰু কি কি খাওঁ মইতো জানেই, আৰু মইতো একদম জংঘলী মানুহ, জংঘলী হিচাপেই খাম। আৰু কি কি খাম, কি কি বনাম আজি সকলোখিনি দেখাবলৈ প্ৰয়াস কৰিম। ব'লক তেতিয়া আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। কি দেখিছেনে, গাহৰি মাংস, এইফালে আছে আলু আৰু এইফালে আছে পিঁয়াজ, আদা নহৰু বৰ্তমান জানে গুচাই আছে, আৰু এইফালে কেৰাহী পাতি থোৱা আছে, তেল গৰম হৈ গ'ল। এতিয়া লাহেকৈ পিঁয়াজ দি দিওঁ, পিঁয়াজ যিহেতুকে সিজি গ'ল, এতিয়া দি দিম মাংস। মানে বেটাই আনিলে গৈ পানি, বেটা মানে মই এইকেইদিন নাছিলোঁ যে, কাৰণ যিহেতুকে মানে গৈ আছিলোঁগৈ পঞ্জাৱত, সেইটো কাৰণে বেটাটো খাবলৈ মন গ'ল। আৰু লগতে মই জানোৱেই আৰু খকুৱা খাওঁৱেই আৰু ন, এতিয়া বনাই লওঁ। এইফালে নিমখ হালধি দি দিলোঁ, এতিয়া লাহেকৈ অকণমান লৰাই ঢাক মাৰি দিম, আৰু লগতে আলুটো দি দিওঁ। আলুটো সিজি থাকক ন, আমি এনেধৰণেই বনাওঁ, আমাৰ কোনো মা মচলা দিয়া নহয় যিহেতুকে। আৰু দিব মই এইফালে নহৰু, এইফালে আহি গ'ল আমাৰ চুকলি, চুকলি খোজকাঢ়িছেই। মই বৰ্তমান এতিয়া হাবিৰ মাজত, মানে দেখিছে নহয় ঘৰৰ কাষতে, সেইটো আমাৰ ঘৰ আৰু এইফালে আমাৰ সৰু খুৰীৰ ঘৰ। এতিয়া মই এবিধ শাক আপোনালোকক দেখুৱাই দিম। শাকবিধ মানে এনেকুৱা হয়, যেতিয়া জিভাত গুটি উঠে তেতিয়া তাৰ যিটো ফুল, মানে হালধীয়া হালধীয়া ফুল হয়, সেই ফুলটো মানে জিভাত লগাই পেলানি জিভা গুটি ভাল কৰে। আৰু সেই শাকবিধৰ নামটো মই বিশেষ ময়ো নাজানো, যদি কোনোবাই জানে জনাব। আৰু সেই শাকবিধ আমি খাওঁ, আপোনালোকে খায় নে নাখায় মই আপোনালোকক দেখুৱাই দিছোঁ, চাই লওক। আৰু শাকবিধ খাব লাগে, কিবা ঔষধি গুণ এটা আছে, ঔষধিটো গুণটো বাৰু মই আপোনালোকক কৈ দিলোঁ, নিজে খাই চাব। আৰু কিন্তু চিন নোপোৱাকৈ সকলোৱে খাই নিদিব, কাৰণ মই যিহেতুকে মই প্ৰথমে আপোনালোকক দেখাই দিছোঁ। তাৰপিছত যদি যিসকলে ইচ্ছুক কৰে খাব বিচাৰে তেতিয়াহে খাব, নহ'লে কিন্তু মই এইটো নকওঁ যে আপোনালোকে খাওক আৰু বেমাৰৰ পৰা ভাল পাওক, সেইটো নহয়। মই খাওঁ যিহেতুকে মই আপোনালোকক দেখাই দিছোঁ। আৰু এই শাকবিধ খাওঁতে বহুতে মোক ক'ব পাৰে যে গৰু ছাগলী তই ক'ব পাৰে, মানে কোনোবাই খোৱা দেখি কাৰোবাৰ গাঁৱৰ ফাটি পেলানি একো লাভ নাই। যিহেতুকে মই খাব পাৰোঁ, মই হজম কৰিব পাৰোঁ, মই খামেই, মোৰ লাইফ মোৰ কথা। আপোনালোকে যদি ভাল পায় চাব, ভাল নাপালে নাচাব। ব'লক তেতিয়া মই আপোনালোকক দেখুৱাই দিওঁ শাকবিধসকল, এইবিধেই হ'ল শাকবিধ। এতিয়া মই ইয়াৰ পৰা অলপমান ছিঙি ল'ম, আৰু যিহেতুকে বনাই আছোঁ মই গাহৰি, এতিয়া গৈ গাহৰি দি দিম। আৰু এই ফুলটো চাওক, দেখিছেনে, চিনি পাইছেনে এই ফুলটো, এই ফুলটো যেতিয়া জিভাত গুটি উঠে তেতিয়া এই ফুলটো জিভাত লগায়, আৰু এইটো এটা ভাল ঔষধি গুণে আছে। আৰু আমি খাওঁ, আপোনালোকে যদি খাব বিচাৰে খাই চাব পাৰে, আৰু কি উপকৃত হয় আপোনালোকে নিজে নিজে গম পাব। মই এইটো ছিঙি ল'লোৱেই আৰু, আৰু মই যিহেতুকে খোৱা মানুহ সেইটো কাৰণে মই খাওঁৱেই, দেখিছে ন। এইফালে এডাল ডাঙৰ আছে, এইবিলাক মানে মিচিং জনগোষ্ঠী, দেউৰী জনগোষ্ঠীৰ মানুহে খুব খায়, আৰু আমাৰ মানুহবিলাকে ভয় কৰে খাবলৈ, সেইটো কাৰণে দেখুৱাই দিছোঁ মই খাওঁ যিহেতুকে। কাৰণ মই চুৱত পাত খাওঁ, মানে আপোনাৰ বিলিঙনি খাওঁ, আৰু আৰু এবিধ মই গছ দেখাই দিছোঁ, আমি পহুলতা বুলি কওঁ, আপোনালোকে কি বুলি কয় নাজানো। আৰু সেইটো কাৰণে মই যি যি খাওঁ, মই একদম পুৰা জংঘলী মানুহ, জংঘলী হিচাপে মই জীয়াই থাকিব বিচাৰোঁ। আপোনালোকেও খাই চাব কেনেকুৱা পায় কমেণ্ট কৰি জনাব। তাতে আনি এতিয়া দি ধুই লওঁ লাহেকৈ, ফাইনেলি ধুই মেলি আজৰি হৈ গ'লোঁ, এতিয়া লাহেকৈ দিমগৈ তৰকাৰীত। এয়া আমাৰ ভঙা চিঙা ঘৰ দেখিছেই নহয়, এইবিলাকেই হ'ল আমাৰ ভঙা চিঙা ঘৰ। এইয়া আমাৰ ব্ৰাণ্ডাত ৰাইজ দেখিছে নাই, চব বহি আছে, এইয়া ৰাইজ বহি আছে নাই, চব বহা ৰূপ দিছে নাই সিহঁতৰ, এইয়া ঠেং ঠুং চপাই। আৰু এইজনী হ'ল আমাৰ পথাৰত যে আমি বোৱাৰী হিচাপে লৈছিলোঁ, মানে বাচিছিলোঁ আৰু ন, এইজনী আৰু। আৰু এইজনী আমাৰ চুকলি, এই চুকলি দাঁতে দেখা দে, এনেকৈ দে, এই
আৰে আমাৰ জানমনি এতিয়া একদম মানে ৰজা বহাদি বহি দিলে আৰু মা এতিয়া আনি লাহেকে বাটিতে থৈ ললোঁ এতিয়া কেৰাহীটো ন ঢাকনিখন গুচাই চাওঁ মাংসত পুৰা তেল ওলাই আছে বুজিছেনে পুৰা তেলে তেল হৈ গৈছে তেলে তেল মাংসটোৱে আজি মানে পুৰা তেল লৈ আহিলে বেটাই নাজানিলে আনিবলৈ কি কৰিব আৰু ন চলি যাব আৰু এনেকৈ এতিয়া লাহেকৈ এই শাকবিধ দি দিম এটা কটা কাটিং কুটিঙৰ কোনো চিষ্টেম নাই আৰু মোৰ এনেকৈ জাবৰ এনেকৈ জাবৰ খাব লাগে জাবৰ এনেধৰণে খাওঁ মই আপোনালোকে কেনেকুৱা পায় নাজানো আৰু আপোনালোকেতো মই ক'লোৱেই কিছু ব্যক্তিয়েতো মোক এনেধৰণে ক'বই এতিয়া লাহেকৈ গাপ মাৰি দিলোঁ এইফালে আছে আদা আৰু নহৰু এতিয়া লাহেকৈ তেল তেল ওলাই আছে কেনেকৈ দিছে নাই দি দিওঁ আদা আৰু নহৰুটো এতিয়া অকণমান লাহেকৈ লৰাই দিওঁ শাকখিনি সেয়া থোপা পাতি থাকিলে দেখিছেনে খাই ভাল লাগিব মানে ইয়াতে আছে সৰিষা টেঙা শুকুৱাই থোৱা দেখিছেনে এয়া ইয়াৰ পৰা অকণমান দি দিম আমি এনেধৰণে মানে সৰিষা টেঙাটো শুকুৱাই ৰাখোঁ যিহেতুকে সৰিষা টেঙাটো সময়তে নাইকিয়া হৈ যায় ন সেইটো কাৰণে এনেকৈ শুকুৱাই মেলি বৰমত ভৰাই ৰাখিছোঁ আৰু বৰ বিশেষ নাই অকণমান আছে হ'লেও চলিব দুদিনমান আৰু এনেধৰণে খাই বৈ জীয়াই আছোঁ আৰু আপোনালোকে কেনেকুৱা পায় কি কথা নাজানো মই গাহৰিৰ লগত সৰিষা টেঙা দিওঁ আৰু মাছৰ লগতো সৰিষা টেঙা খুব ভাল পাওঁ ঔটেঙা খাওঁ ঔটেঙাটো মোৰ বাৰীতে আছে বহুত মজা লাগে বাৰু বন্ধুসকল চাই গৈ থাকোঁ ন এতিয়া ফাইনেলি বন্ধুসকল ভাত চব্জি হৈ গ'ল এতিয়া লাহেকৈ গৈ ভাত খাব লাগে আৰু কামলৈ যাব লাগিব ব'লক তেতিয়াহ'লে ভাতৰ পাতিৰ পৰাই আৰম্ভ কৰোঁগৈ।